ওরা তুমি ৰাতিপুৱা ৰাতিপুৱা আজিকালি মৰ্ণিং ৱাক কৰিবলৈ লৈছা যে কিহৰ কাৰণে? কিউ কি ভাজ আকৌ সেইডাল কিবা এটা সুধিছো মই কি ৰাতিপুৱা ৰাতিপুৱা যে মৰ্ণিং ৱাক কৰিবলৈ লৈছা কিহৰ কাৰণে? ইভিনিং কৰিব নোৱাৰি যে মৰ্ণিং ৱাক না ৰাতিপুৱা কৰিব লাগিব। কিবা এটা সুধিলে উল্টাকে উত্তৰটো নিদিলে নহয় মানে ৰাতিপুৱা মোৰ লগত মৰ্ণিং ৱাকত ওলা ৰাতিপুৱা মৰ্ণিং ৱাকটো ইভিনিঙত মৰ্ণিং ৱাক কৰে পিছত ৰাতিপুৱা মৰ্ণিং ৱাকত ওলা আমাৰ অসমে দেখা কথা আছে আমাৰ জুবিনদাও গায় বোলে মাছৰ চিকুণ নোৱা টোপনি চিকুণ পোৱা ৰাতিপুৱাতে ছোৱালী চাবা কোন কেনেকুৱা মানে ৰাতিপুৱা কি হয় উইদাউট মেকআপ দেখিবলৈ পোৱা যায় মানে ৰাতিপুৱা মৰ্ণিং ৱাকত যিবিলাক ছোৱালী যায় মেকআপ নকৰাকৈ যায় না এছ মালটো পাবি কিন্তু আবেলি হোৱাৰ লগে লগে দুপৰীয়া সন্ধিয়া হোৱাৰ লগে লগে সিহঁতে এলেপা এলেকা মেকআপ আনে এই অৰিজিনেল মালটো কিবা কোলা মোলা হয় মেকআপ খানি বগা হৈ যায় ভুল হয় ফেচবুক ইনষ্টাত পোৱাতকৈ তই ৰাতিপুৱা সদায় ছোৱালী চাবি সেইকাৰণে কৈছোঁ আৰু ৰাতিপুৱা কি হয় জানো নাই আমাৰ অসমীয়া থকা কথা আছে বোলে যিবিলাক ছোৱালীয়ে ৰাতিপুৱা সোনকালে ধাৰি পাতি এৰে তেওঁলোকে সংসাৰ তৰে মানে তেওঁলোকে সংসাৰ ধৰ্মটো ধুনীয়াকৈ পালন কৰিব পাৰিব মোক তেনেকুৱা ছোৱালী লাগে তেনেকুৱা ছোৱালী লাগে আমাৰ বিকাশ হা ছোৱালী নাই বিয়া পাতিবলৈ হাহাকাৰ কৰি ফুৰিছিলে এই যে আমাৰ ফাৰ্মাচী মালিক তাৰপিছত বিকাশকো মই ক'লো বোলো তই হেৰি ৰাতিপুৱা মৰ্ণিং ৱাকত আহিবি মোৰ লগত চিনাকি কৰাই দিলোঁ মোৰ চিনাকি ছোৱালীজনী আছিলে এতিয়া দুইটা হোৱাটছএপত পূৰা আহিলোঁ আহিলোঁ বিকাশৰ ছোৱালীজনী মানে মৰ্ণিং ৱাকৰ পৰা মৰ্ণিং ৱাকৰ ভাল ছোৱালী আছে আৰু এই কি ধুনীয়া ছোৱালী বহুত মাত্ৰ অমায়িক শান্ত খ্ৰীষ্ট ছোৱালী পাবি ৰাতিপুৱা সোনকালে উঠে ন তেওঁলোক কিন্তু এটা কথা নহয় কি মোৰ ছোৱালীজনী মানে তই পচন্দ কৰাতকৈ বৌয়ে পচন্দ কৰিলে বেছি ভাল হ'ব নেকি নালাগে নেকি বুঢ়ীমাই পচন্দ কৰিবলৈ আৰু দাদামুখক গুচিয়ে গ'ল যে এই ইয়াৰ মানে ধৈৰ্য বোলা বস্তুটো নাই বুঢ়ীমাকক মানে আনিবলৈ যাবই হৈছোঁ বৌয়ে ক'লে যাম বুলি ক'লে আমাৰ কি হ'ল মই কিবা এটা ভাবি থাকোঁ তই কিবা এটা ভাবগৈ তই কি ভাব মই অকলেহে যাওঁ না ৰাতিপুৱা ৰাতিপুৱা দৌৰিবলৈ মই নাযায় কণ্ডিশ্যনটো হৈছে কি তই ধুনীয়া ছোৱালীজনী তোক পচন্দ কৰি দিব লাগে নালাগে লাগে মই ছিলেকশ্যন কৰিব লাগিব নাই লাগে এতিয়া ছোৱালীজনী মই চিনি পোৱা ছোৱালী তোক চিনাক্ত কৰি দিম এতিয়া বৌ আকৌ সুধিব এই কেনেকৈ চিনি পালা ক'ৰ ছোৱালী কেনেকৈ পালা ধেৰ প্ৰশ্ন এখন জেং লগাই তাকে বুঢ়ী মালত এলে মাতি মই আকৌ ভাবিছিলোঁ মানে বৌ পচন্দ আৰু ভাবিলি এতিয়া এতিয়া মানা কৰিব লাগে অঁ মানা কৰিম এই এতিয়া নালাগে মানা কৰিবলৈ খালা যি কৰিলি কৰিলি তাৰ মোক কিবা মেনেজ কৰিবলা কি হ'ল কি মৰ্ণিং ৱাক কি ৰাতিপুৱা তাকে এই বেইমাত্ৰ হেৰি দিলে নিউজত দিছে বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে বোলে কাইলৈ বহুত বেয়াকৈ বতাহ ধুমুহা বিজুলী বজ্ৰপাত আহিব সেইটো কাৰণে সকলো ধৰণৰ মহিলাক মৰ্ণিং ৱাকলৈ যোৱাটো বাতিল কৰিছে চৰকাৰে কৈছে চৰকাৰে মৰ্ণিং ৱাক বাতিল কৰিব পাৰে অঁ মানে বজ্ৰপাতটো মতা মানুহৰ মূৰত পটককৈ পৰিব নোৱাৰে মতা মানুহ সাৰি যাব পাৰে দৌৰি টিপটিকে দৌৰি যাব পাৰে মাইকী মানুহ যে ক'ত চাদৰ মেখেলা পিন্ধিব চুইজাৰ পিন্ধিবলৈ দৌৰিব নোৱাৰে সেইকাৰণে হয়নে তাৰমানে কাইলৈ ৰাতিপুৱা যিটো মানে হেৰি হয় কাইলৈ ৰাতিপুৱা বুলি নহয় আৰু এনেই মানে সদায় ৰাতিপুৱাৰ এটমছফেয়াৰটো মানে মাইকী মানুহৰ কাৰণে একদম মহিলাৰ কাৰণে হানিকাৰক মহিলা বোলে অসমীয়া দেখা কথা আছে বোলে তিৰি পাতিৰ শুৱনি মানে তিৰি ঘৰ চোতালৰ মাজতে আৱদ্ধ থাকিব লাগে হয় নেকি তিৰি মৰ্ণিং ৱাকত নাযায় না মাইকী মানুহ এই আমাৰ কলনী মাইকীবিলাক এনেই যায় সেই নাযায় সিহঁতে তিনিআলি মূৰত আদাহে মাৰি থাকে ঘূৰণি মেল দিনটো সময় নাপায় না অফিচ কাছাৰী ল'ৰা ছোৱালী স্কুল চিস্কুল এইবিলাক ডান্স ক্লাছ এইবিলাক থাকে গতিকে ৰাতিপুৱা পাঁচটা বজাতে পূৰা গোটেইখিনি বিয়নি মেল কাৰ ঘৰত কি হৈছে কাৰ ছোৱালী ক'লৈ পলাই গ'ল সেইবিলাক সেয়া আলোচনা সেইবিলাক আলোচনা আমাৰ সোমাব নালাগে তুমি বৰ জানা সিহঁতে কি আলোচনা কৰি সঁচা বিদ্যা নাযায় মৰ্ণিং ৱাকত মই গৈ পোৱা নাই বাৰু কোনে গৈ পোৱা নাই কিন্তু কথা চব জানা শুনা তুমি মই কথা এটা কওঁ মই মতা মানুহ চব যায় মৰ্ণিং ৱাকত কিন্তু মাইকী মানুহ নাযায় এতিয়া গোটেইসোপা মতা মানুহৰ মতত তুমি দৌৰি ভাল ভাল নাপাবা নহয় বেলেগ মানুহ বেয়া লাগিব না মাইকী মানুহ যেতিয়া পৰা দৰাবত ল'ব তেতিয়া পৰা আমি লৈ যাওঁ অঁ হ'ব কোনোবা আহিছে কোনোবা চৌবত আহিলে আছোঁ না এই জেং লগাব আছিলে ফাৰ্মাচী আছে যে ৰাজবংশী ৰাজবংশী মেডিকোজ ডাঙৰ ল'ৰা অঁ তাকে আজি ভাল লাগিলে ঘৰটো চিনি পালে ন আহি থাকিবা দিয়া বোলা আমি ৰবা কিবা নিমন্ত্ৰণৰ কথা কৈছিলে ন নিমন্ত্ৰণ মিঠাই আনিছিলো লওকচোন কিয় আনিব লাগে চাহ খাবা
লাল চাহ নে গাখীৰ চাহ মই চাই একেবাৰে নাখাওঁ তুমি চাহ বনাইছা এনেই কয় লেখা বুলি কৈছে মানে বৌ সেইদিনা মৰ্ণিঙত যাওঁতে দাদাই ছোৱালী এজনীৰ লগত চিনাকি কৰাই দিছিলে বুজিছে দাদা আমাৰ বিয়াখন ঠিক হ'ল নেক্সট সপ্তাহত আমি ঠিক পিন্ধো তাৰে নিমন্ত্ৰণ দিবলৈ আহিলোঁ আজি আপোনালোক কিন্তু যাব লাগিব দেই জানো এতিয়া মৰ্ণিং ৱাক ৰাতিপুৱাই কৰে নে দুপৰীয়াই কৰে মইতো গৈয়ে পোৱা নাই ন